এতিয়া ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী বিশ্বকাপ জয় কৰি স্বদেশত উপস্থিত হ'ল টীম ইণ্ডিয়া ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত উষ্ম আদৰণি জনালে অনুৰাগীয়ে দেখাইছো যে বিশ্বকাপ জয়ৰ পিছতেই স্বদেশত উপস্থিত হোৱাৰ পিছতে টীম ইণ্ডিয়া আৰু টীম ইণ্ডিয়া কেনেদৰে উষ্ম আদৰণি জনোৱা হ'ল দিল্লী বিমানবন্দৰত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত জনোৱা হ'ল উষ্ম আদৰণি হাজাৰ হাজাৰ অনুৰাগীয়ে অপেক্ষা কৰি আছিল এই সময়ছোৱালৈ আৰু যি সময়ছোৱাতেই ভাৰতীয় ক্ৰিকেট দলটো আহি দিল্লী বিমানবন্দৰত উপস্থিত হয় আৰু সেই সময়ছোৱাতেই এনেদৰে যথেষ্ট সংখ্যক অনুৰাগীয়ে হেতা ওপৰা লগাই তেওঁলোকৰ সৈতে ছেলফি তুলিবলৈ বা তেওঁলোকক ওচৰৰ পৰা চাবলৈ আৰু হাতত ট্ৰফি লৈ এনেদৰে যেতিয়াই ভাৰতীয় ক্ৰিকেট দলটো বিমানবন্দৰত আহি উপস্থিত হ'ল তাৰপিছতেই এনেদৰে আদৰি অনা হৈছে ভাৰতীয় ক্ৰিকেট টীমটো উষ্ম আদৰণি জনোৱা হৈছে হোৱাৰ ভাগতে টীম ইণ্ডিয়াই সাক্ষাৎ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আৰু আজি সন্ধিয়া 5 বজাত মুম্বাইত বিশাল বিজয়ী ৰেলী উলিওৱা হ'ব টি20 বিশ্বকাপৰ ট্ৰফি হাতত লৈ স্বদেশত উপস্থিত হ'ল টীম ইণ্ডিয়া আৰু আজি পুৱাৰ ভাগতেই দেশৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব টীম ইণ্ডিয়াই কটকটীয়া নিৰাপত্তাৰ বেচনীৰ মাজতে দিল্লী বিমানবন্দৰত এয়া ভাৰতীয় ক্ৰিকেট দল আৰু সকলোৱে উষ্ম আদৰণি জনালে ভাৰতীয় ক্ৰিকেট দলটো আজি সন্ধিয়া 5 বজালৈ বিশাল এক ৰেলী উলিওৱা হ'ব সমগ্ৰ দেশবাসীৰ যি আশা যি সপোন 17 বছৰৰ অন্তত পূৰণ হ'ল আৰু এই খেলখনৰ বাবে বা এই মুহূৰ্তৰ বাবে দেশৰ প্ৰান্তে প্ৰান্তে চলিছিল পূজা অৰ্চনা আৰু টি20 বিশ্বকাপ জয়লাভৰ পিছতে বাবাডোছৰ পৰা বিশেষ চাৰ্টাৰ বিমানযোগে আজি পুৱাই দিল্লী বিমানবন্দৰত ট্ৰফি লৈ টীম ইণ্ডিয়া উপস্থিত হয় তাৰ দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত এনেদৰে অনুৰাগীয়ে উষ্ম আদৰণি জনায় পুৱাৰ ভাগতে টীম ইণ্ডিয়াই আজি প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰিব সন্ধিয়া 5 বজাত মুম্বাইত বিশাল বিজয় ৰেলী উলিওৱা হ'ব কেৱল মুম্বাইতে নহয় আন আন প্ৰান্ততো উলিওৱা হ'ব এই বিজয় ৰেলী সন্ধিয়া প্ৰায় 7:30 বজাত ৱাংখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক উষ্ম আদৰণি জনোৱা হ'ব সন্ধিয়া প্ৰায় 7:30 বজাত হ'ব আন এক বিশেষ অনুষ্ঠান ৱাংখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক সম্বৰ্ধনা জনোৱা হ'ব আৰু লগতে সন্ধিয়া 5 বজাত মুম্বাইত আজি বিশাল বিজয়ী ৰেলী উলিওৱা হ'ব আৰু বিমানবন্দৰৰ পৰা এখন দুখনকৈ বাছৰ জৰিয়তে তেওঁলোকক লৈ যোৱা হৈছিল আৰু সেই সময়ছোৱাতো বাহিৰত হাজাৰ হাজাৰ অনুৰাগীৰ ভিৰ হোৱা পৰিলক্ষিত হৈছিল খবৰ মুখ্যমন্ত্ৰীৰ ধন আত্মসাতৰ চেষ্টাৰ বিস্ফোৰক তথ্য আহিছে পোহৰলৈ আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে ন ন তথ্য মুখ্যমন্ত্ৰীৰ চহী জালিয়াতিৰে কৰিছিল ধন আত্মসাতৰ পৰিকল্পনা চিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ এই বিস্ফোৰক স্বীকাৰোক্তি এটা বিশেষ চক্ৰই বহু দৰিদ্ৰ লোকৰ বেংকৰ একাউণ্টৰ তথ্য সংগ্ৰহ কৰিছিল ধনৰ বিনিময়ত ৰাকেশ সিঙে একাউণ্টসমূহ যোগান ধৰে চাইবাৰ অপৰাধীক একেদৰে মুখ্যমন্ত্ৰীৰ ভুৱা চেক আৰু চহী জাল কৰিছিল বিহাৰৰ পৰা নিয়ন্ত্ৰিত এই চক্ৰটোৱে 11খন SBI চেকৰ দ্বাৰা 50 লাখ টকা আত্মসাত কৰিব বিচাৰিছিল এইটো চক্ৰই কেৱল চাইবাৰ অপৰাধীয়ে নহয় বহু কলা ধনৰ গৰাকীয়ে ক্ৰয় কৰে এনেধৰণৰ একাউণ্ট 10 পৰা 12 হাজাৰ টকাত একাউণ্টসমূহ বিক্ৰী কৰি গুৱাহাটীৰে আন এটা চক্ৰই যিবোৰ একাউণ্টত গৰাকীয়ে গম নোপোৱাকৈ জমা কৰে বৃহৎ ধনৰাশিৰ ধন একে পদ্ধতিৰে তেনে 4টাকৈ একাউণ্টত মুখ্যমন্ত্ৰীৰ পুঁজিৰ ধন ট্ৰান্সফাৰ কৰিব বিচাৰিছিল এইটো চক্ৰই কিন্তু SBI আৰু চিএম ভিজিলেন্সৰ তৎপৰতাত চক্ৰটোৱে উলিয়াই নিব নোৱাৰিলে সেই 50 লাখ টকা চক্ৰটোৰে অন্য অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ ইতিমধ্যেই বহিঃৰাজ্যত বাহৰ পাতি আছে চিএম ভিজিলেন্সৰ এটা দল বহু কেতবোৰ বিস্ফোৰক তথ্য আহিছে পোহৰলৈ যে কেনেদৰে মুখ্যমন্ত্ৰীৰ যি পুঁজিৰ ধন সেই আত্মসাত কৰা হৈছিল য'ত চহী জালিয়াতিৰ কৰা তথ্য আহিছিল পোহৰলৈ আৰু কেনেদৰে চহী জালিয়াতি কৰি ধন আত্মসাত কৰিছিল এটা বৃহৎ চক্ৰ কোন জড়িত হৈ আছিল সমগ্ৰ তথ্য ইতিমধ্যে পোহৰলৈ আহিছে চিএম ভিজিলেন্সৰ জালত পৰা ৰাকেশ সিঙৰ এই বিস্ফোৰক স্বীকাৰোক্তি ৰাকেশ সিঙে নিজৰ
স্বীকারোক্তিত প্রদান করেছে যে কেনে ধরনের এই চক্রটে বহু দরিদ্র লোকর ব্যাংকর একাউন্টর তথ্য সংগ্রহ করেছিল আর ফোন লাইনত আছে বীরিন সেরেকা বীরিন সে বহুত বিস্ফোরক তথ্য আহিছে পোহরলৈ নিশ্চয় রশ্মিতা জি আসলে বহিরাজ্যের পর যেটা রাকেশ সিংক সি এম ভিজিলেন্সে গ্রেপ্তার করে আনিছিল গ্রেপ্তার করার পিছত যেটা সোধা পোছা করে থাকা আছে তেতিয়া বহু বিস্ফোরক আসলে তথ্য সি এম ভিজিলেন্সে এই মুহূর্তে লাভ করেছে ইয়ার ভিতর প্রথমটি হয়েছে যে একাংশ সেই রাকেশ সিংর নিচিন একাংশ আসলে সাইবার অপরাধী একাংশ দরিদ্র লোকর একাউন্ট সমূহ তার তথ্য সমূহ সংগ্রহ করে আর সেই তথ্য সমূহ সংগ্রহ করে সাইবার অপরাধীক দহর পর 20,000 টাকা বিক্রি করে বা একাংশ কলাধনৰ গৰাকীক বিক্ৰী কৰে আৰু সেই সেইসমূহ একাউণ্টৰ দৰিদ্ৰ লোকে আচলতে গম নোপোৱাকৈ তেওঁলোকৰ একাউণ্টত বিভিন্ন সময়ত বহু লাখ টকা তেওঁলোকৰ সেই একাউণ্টত সোমায় আৰু বেংকৰ এই একাউণ্টৰ তথ্যসমূহ তেওঁলোকক কোনে যোগান ধৰি আহিছিল নিশ্চয় তেওঁলোকে আচলতে এটা যিহেতু চাইবাৰ চক্ৰ তেওঁলোকে সেই তথ্যসমূহ তেওঁলোকৰ কোনোবা এজেণ্টৰ জৰিয়তে আচলতে সেই তথ্যসমূহ সংগ্ৰহ কৰে বিভিন্ন গাঁৱৰ পৰা বা বিভিন্ন চহৰৰ পৰা আৰু সেই চক্ৰটোৰে অন্যতম আছিল এইগৰাকী ৰাকেশ সিং গতিকে যি ৰাকেশ সিঙে যাক আচলতে সেই টকাৰ বিনিময়ত একাউণ্টসমূহ বিক্ৰী কৰিছিল সেই চাইবাৰ অপৰাধীটোত তেওঁলোকে সেই মুখ্যমন্ত্ৰীৰ চেক জালিয়াতি কৰিছিল চেক জালিয়াতি কৰাৰ পিছত চহী জালিয়াতি কৰি যেতিয়া টকাখিনি এছ বি আইৰ পৰা উলিয়াব খুজিছিল তেতিয়া সেই সমগ্ৰ ঘটনাটো পোহৰলৈ আহে আৰু এছ বি আই কৰ্তৃপক্ষ চি এম ভিজিলেন্সক তাৎক্ষণিকভাৱে অৱগত কৰোঁতে কি যিটো ট্ৰেঞ্জেকচন হ'ব লগা আছিল 50 লাখ টকা সেইটো ৰাখি দিয়া হৈছিল গতিকে সেই ৰাকেশ সিং যিহেতু জালত পৰিছে পৰৱৰ্তী যিহেতু এটা কলিকতা আৰু বিহাৰত বাহৰ পাতি আছে চি এম ভিজিলেন্স এটা দল মেইনলি এইটো বিহাৰৰ পৰা আচলতে বিহাৰ বেছ এটা প্ৰবঞ্চনাৰ দল তেওঁলোকে বিভিন্ন সময়ত অসমৰ এই মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিয়ে হওক বা বিভিন্ন ধৰণৰ তেনেকুৱা ফাণ্ডৰ যি ধৰক দৰিদ্ৰ লোকৰ আচলতে একাউণ্টত সোমাবলগীয়া বিভিন্ন ফাণ্ডৰ ওপৰত তেওঁলোকে সদায় নজৰ ৰাখে আৰু সেইসমূহ তেওঁলোকে সুবিধা বুজি হয় চহী জাল কৰি নাইবা চেক বুক তেওঁলোকে ভুৱাকে চপা কৰি আচলতে সেই টকাসমূহ উলিয়াই নিয়ে বিভিন্ন সময়ত কিন্তু এইবাৰ যিহেতু চি এম ভিজিলেন্সে সমগ্ৰ বিষয়টো কিমান দিনৰ পৰা এই চক্ৰটো সক্ৰিয় হৈ আছিল বা এতিয়ালৈকে কিমান লাখ টকা বা কিমান পৰিমাণৰ ধন উলিয়াই নিছে এইটো এই চক্ৰটোৱে কিবা তথ্য ৰাজহুৱা কৰা হৈছে নেকি মুখ্যমন্ত্ৰীৰ পুঁজিৰ 50 লাখ টকা তেওঁলোকে নিব খুজিছিল আৰু পৰৱৰ্তী ইয়াৰ পূৰ্বে আচলতে বহু সময়ত তেওঁলোকে কিছু লোকৰ একাউণ্টৰ পৰা প্ৰায় 1 কোটিমান টকা তেওঁলোকে সৰকুৱাৰ সেয়া আচলতে কোনো চৰকাৰী ধন নহয় যিটো ব্যক্তিগত বহু লোকৰ মোষ্ট প্ৰায় 1 কোটিমান টকা তেওঁলোকে আচলতে সৰকাই নিয়াৰ তথ্য লাভ কৰিছে কিন্তু যিহেতু সেই বিশেষ এটা চি এম ভিজিলেন্সৰ দল যিহেতু কলিকতা আৰু বিহাৰত বাহৰ পৰে তেওঁলোক সেই মেইন যিকেইজন আচলতে চাইবাৰ অপৰাধী সেই চাইবাৰ অপৰাধীকেইটা যেতিয়া জালত পৰিব তেতিয়া স্পষ্ট হ'ব আচলতে এই চক্ৰটোৱে কিমান দিনৰ পৰা এই ধৰণৰ প্ৰবঞ্চনা কৰি আছে বা কিমান কোটি টকা তেওঁলোকৰ একাউণ্টত সোমাইছে অবৈধভাৱে এই ধৰণৰ ধন্যবাদ বীৰেন সিং সুনীল।